মই ক'ব বিচাৰিছোঁ শিৱসাগৰ জিলাৰ বিষয়ে চমু বিৱৰণ। শিৱসাগৰ এখন বুৰঞ্জী প্ৰসিদ্ধ ঠাই আৰু এখন সৰু জিলা হয়। শিৱসাগৰতে অৱস্থিত ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ, জয়দৌল, শিৱদৌল, বিষ্ণুদৌল আৰু বৰপুখুৰী। শিৱসাগৰৰ প্ৰধান ঠাই হৈছে শিৱসাগৰ, নাজিৰা, চৰাইদেউ, সোণাৰী, মৰাণ, শিমলুগুৰি, নামটি, চাৰিং, আমগুৰি, সাপেখাতি, গৌৰীসাগৰ, ডিমৌ, নিতাই পুখুৰী, দিচাংমুখ, চেপন ইত্যাদি। শিৱসাগৰৰ ৰেল ষ্টেচনসমূহ হৈছে আমগুৰি, নাজিৰা, শিমলুগুৰি, ভজু, সাপেখাতি, বৰহাট, শিৱসাগৰ, মৌখুটি, চেপন, মৰাণ, বিহুবৰ আদি। জাহাজঘাট হৈছে শিৱসাগৰৰ দিচাংমুখ আৰু দিহিংমুখ। প্ৰধান নদী হৈছে ব্ৰহ্মপুত্ৰ। উপনদী হৈছে ডিমৌ, দিচাং, দিখৌ, জাঁজি, দৰিকা, টিফুক, নামদাং, নামটি, মিটং ইত্যাদি। বিল হৈছে মেৰবিল, থকুবিল, নামচাই, গোধাবিল, বোকাবিল আদি। পাহাৰ হৈছে চৰাইদেউ আৰু নামচাং। শিৱসাগৰ জিলা খাৰুৱাৰ তেলৰ কাৰণেও বিখ্যাত। খাৰুৱাৰ তেলৰ প্ৰধান ঠাই হৈছে ৰুদ্ৰসাগৰ, আমগুৰি, কওঁপুৰ, গৌৰীসাগৰ, ৰাজমাই, বকতা, লাকুৱা, পাটখাকু, মৰাণ, গেলেকী আৰু চাংমাইগাঁও। শিৱসাগৰৰ থূলমূল বিৱৰণ ইমানেই আৰু বহুত আছে।